নমস্কাৰ আপুনি চাই আছে দ্ৰুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী উচ্চতম ন্যায়ালয় উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পাছতো আকুৰ গোজ এনআৰএলৰ আদালতে নিৰ্দেশ দিয়াৰ পাছতো নুমলীগড় প্ৰধানগৰে হস্তীদণ্ডিত নিৰ্মাণ কৰা পকী দেৱাল ভাঙিবলৈ অনিচ্ছুক নিজৰ স্থিতিত অটল যেন এনআৰএল কৰ্তৃপক্ষ দুই কিলোমিটাৰ জোৰা বৃহৎ পকী দেৱালখনে ৰুদ্ধ কৰিছিল বন্যপ্ৰাণীৰ বিচৰণ বিশেষকৈ সংৰক্ষিত বনাঞ্চল হিচাপে জনাজাত সেই স্থানত খাদ্যৰ সন্ধান লাভ কৰিছিল বন্যহস্তীয়ে কিন্তু দেৱালখন নিৰ্মাণৰ পাছতে বন্যহস্তীৰ খাদ্যৰ ক্ষেত্ৰত আহি পৰিছিল সংকট 2018 চনত 3 আগষ্টত এমাহৰ ভিতৰত পকী দেৱাল ভাঙিবলৈ নিৰ্দেশ দিছিল এন জি টিয়ে ৰহস্যজনকভাৱে শোধনাগাৰ কৰ্তৃপক্ষ আৰু বন বিভাগে বৃহৎ দেৱালখনৰ কিছু অংশ ভাঙিয়েই সামৰিছিল দায়িত্ব ওলোটাই দেৱাল নাভাঙিবলৈ উচ্চতম ন্যায়ালয়ত দাখিল কৰিছিল লেখ আবেদন লেখ আবেদনৰ শুনানিত মুখ থেকেচা খাইছিল এনআৰএলে এনআৰএল কৰ্তৃপক্ষৰ দ্বাৰস্থ হৈছিল উচ্চ ন্যায়ালয়ৰো কিন্তু উচ্চ ন্যায়ালয়ে এন জি টিৰ শুনানিকে বাহাল ৰাখি অস্থিদণ্ডিত নিৰ্মিত পকী দেৱাল সম্পূৰ্ণৰূপে ভাঙিবলৈ নিৰ্দেশ দিলে এনআৰএলক এইবাৰ মৰিয়নীত নিখোজ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থী দুই ছাত্ৰীৰ নাৰী সৰবৰাহকাৰী চক্ৰৰ কবলত পৰা সন্দেহ পৰিয়ালৰ 5 দিনে নিখোজ হৈ আছে ছাত্ৰী দুগৰাকী ৰহস্যজনকভাৱে বুধবাৰে এগৰাকী ছাত্ৰীৰ পৰা হোৱাটছএপত আহিল মেছেজ পৰিয়াললৈ বেংগালুৰুত মোবাইল লোকেশ্যন ট্ৰেছ মৰিয়নীৰ নিখোজ দুই ছাত্ৰীৰ সোমবাৰৰ পৰা সন্ধানহীন হৈ আছে মৰিয়নীৰ নাগাজংকা কল্যাণপুৰৰ অনুষ্কা কোচ আৰু গায়ত্ৰী চুতীয়া নিখোজ সন্দৰ্ভত মৰিয়নী আৰক্ষী পৰিয়ালে এজাহাৰ প্ৰদান কৰিছে যদিও আজি পৰ্যন্ত কোনো সম্ভেদ ওলোৱা নাই ৰাজ্য ঋতুৰ পাছত সিটো নিৰুদ্দেশৰ ঘটনা এইবাৰ কিশোৰী যুৱতী নহয় মহানগৰীৰ পৰা ৰহস্যজনকভাৱে সন্ধানহীন এজন বৰ্তিয়ান লোক ঘৰৰ পৰা গণেশগুৰিলৈ ওলাই আহি নিৰুদ্দেশ মাধৱ চন্দ্ৰ শৰ্মা নামৰ লোকজন 12 ফেব্ৰুৱাৰীৰ পৰা সন্ধানহীন হৈ আছে লোকজন আনহাতে গণেশগুৰিৰ পৰাই নিৰুদ্দেশ আন এগৰাকী ব্যক্তিও বজাৰ কৰিবলৈ আহি নিৰুদ্দেশ দিবাকৰ নাথ নামৰ আন এজন লোক 58 বছৰীয়া লোকজন পত্নীৰ সৈতে বজাৰ কৰিবলৈ আহিছিল গণেশগুৰিলৈ পত্নী এটিএমত সোমোৱাৰ পিছৰ পৰাই নিৰুদ্দেশ হৈছিল লোকজন ৰূপনগৰৰ হাউচফেড কমপ্লেক্সত ভয়ংকৰ ঘটনা সপ্তম মহলাৰ পৰা পৰি এগৰাকী মহিলাৰ মৃত্যু মহিলাগৰাকীৰ ঘৰ বিহাৰত হাউচফেড কমপ্লেক্সত পৰিয়ালৰ সৈতে থাকিছিল মহিলাগৰাকী গুৱাহাটীৰ বিজেপিৰ যুৱ মৰ্চাৰ সদস্যক গ্ৰেপ্তাৰ বিজেপিৰ নামত ধন দাবী কৰি গ্ৰেপ্তাৰ যুৱ মৰ্চাৰ সদস্য বিজেপিৰ যুৱ মৰ্চাৰ সদস্য তপুব্ৰত নাৰায়ণ দেৱক গ্ৰেপ্তাৰ ধন দাবীৰ অভিযোগত তপুব্ৰতক গ্ৰেপ্তাৰ ক্ৰাইম ব্ৰাঞ্চৰ কংগ্ৰেছ নেতা দাদু টায়েক দলৰ পৰা বহিষ্কাৰ ভূপেন বৰাৰ নিৰ্দেশত দাদু টায়েক কংগ্ৰেছৰ পৰা বহিষ্কাৰ গোলাঘাট জিলা কংগ্ৰেছৰ সভাপতি আছিল দাদু টায়েক বহিষ্কাৰৰ পূৰ্বে দাদু টায়েক চৌকছ দিছিল প্ৰদেশ কংগ্ৰেছে দবকাত মুন্না ভাই এমবিবিএছ ৰূপী ডাক্তৰৰ সন্ত্ৰাস আৰক্ষীৰ সন্মুখতে দবকাৰ এদল সাংবাদিকক গুলিয়াই মৰাৰ হুংকাৰ মুন্না ভাই ৰূপী কবিৰাজৰ দবকাৰ গাছতলাৰ জনৈক মুস্তাক আহমেদ নামৰ কবিৰাজৰ দুই পুত্ৰই ধমকি প্ৰদান কৰিলে সাংবাদিকক বোকাখাটত সভ্য সমাজক লজ্জানত কৰা ঘটনা ইকৰাজনৰ সৎসৎ পূজা ঘাটত কোনো লোকে পেলাই থৈ গ'ল নৱজাতকক মৃত অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে নৱজাতক ল'ৰা সন্তানটি তেজপুৰত চোৰৰ অপচেষ্টা এটিএম ভাঙোতে উপস্থিত হ'ল আৰক্ষী হাতেলোতে আটক দুই গভাই চোৰ ধৃত চোৰ দুটা তেজপুৰৰ হৰিজন কলনীৰ নানকু বাস্পৰ আৰু সঞ্জু বাস্পৰ চোৰ দুটাৰ পৰা কোৰ চিপৰাং হাতুৰী আৰু লো কাটিব পৰা সামগ্ৰী জব্দ আৰক্ষীৰ হেকাৰৰ কবলত পৰিছে ডিমা হাছাও টুৰিজিমৰ ফেচবুক পেজ যোৱা 15 ফেব্ৰুৱাৰীৰ পৰা পেজটো হেকাৰৰ কবলত পৰাত অশ্লীল ছবি তথা আপত্তিজনক পোষ্ট অহা পৰিলক্ষিত হৈছে ডিমা হাছাও টুৰিজিম কৰ্তৃপক্ষই ডিমা হাছাও আৰক্ষীৰ চাইবাৰ চেলক অৱগত কৰে বিষয় সন্দৰ্ভত কলিয়াবৰ মহকুমাৰ আমবাগানৰ পূব শুৱালনীত প্ৰেম প্ৰত্যাখ্যান কৰাৰ বাবে পিতৃ মাতৃসহ যুৱতীক চুৰিকাঘাত ৰাজীৱ দাস নামৰ এজন যুৱকৰ চুৰিকাঘাতত আহত 3জন বৰ্তমান পলাতক অৱস্থাত এই ঘটনা সংঘটিত কৰা যুৱকজন ৰাইজৰ ৰোষত পঞ্চায়তৰ জনপ্ৰতিনিধি কঠীয়াতলী উন্নয়ন খণ্ডৰ চাংখোলা আঞ্চলিক পঞ্চায়তৰ সদস্য ছাদ্দাম হুছেইনক লপাথপা ৰাইজৰ চৰকাৰী ধন আত্মসাত কৰাৰ বাবে কামপুৰৰ মীনাপামত আঞ্চলিক পঞ্চায়তৰ সদস্যজনক মাৰধৰ কৰে ৰাইজে দুধনৈত ৰাইজে হাতেলোতে ধৰিলে দুই গভাই চোৰক মাখিপৰাৰ এগৰাকী লোকৰ ঘৰত প্ৰৱেশ কৰি এখন বাহনৰ পৰা বেটাৰী চুৰি কৰিবলৈ লওঁতে হাতেলোতে ধৰা পৰিল চোৰটো আনহাতে আন এটা চোৰক দুধনৈ লেলাত এখন অটোসহ কৰায়ত্ত কৰে ৰাইজে আগৰতলাত ৰেল আৰক্ষীৰ অভিযানত কাঞ্চনজংঘা এক্সপ্ৰেছৰ পৰা 9,56,000 টকা উদ্ধাৰ কলকাতা অভিমুখী যাত্ৰীবাহী ৰেলখনৰ পৰা 3জন যাত্ৰীৰ পৰা জব্দ কৰা হয় টকাখিনি আটকাধীন যাত্ৰীকেইজন মহাৰাষ্ট্ৰৰ দবকাৰ সংৰক্ষিত বনাঞ্চল বালি মাফিয়াৰ বালি খননক লৈ চাঞ্চল্য কোটি টকাৰ ৰাজহ ফাঁকিৰে বালি খনন চলি থকাৰ অভিযোগ এনে কাৰ্যকলাপৰ আঁৰত একাংশ ৰাজনৈতিক নেতা ছাত্ৰ নেতা বন বিভাগৰ লোক জড়িত থকাৰো অভিযোগ ৰাইজৰ
বর্ণিহাট বরঘাট সোনাপুর সংযোগী পথে নিতৌ চলে অবৈধভাবে লাইমষ্টোনের সরবরাহ মেঘালয়ের পর বিভিন্ন বিদ্যালয় নীতি বহির্ভূতভাবে লাইমষ্টোন সরবরাহের অভিযোগ স্থানীয় রাইজর রাজ্য বৃদ্ধি পাইছে কর্কট রোগীর সংখ্যা বছরে 50,000 নতুন কর্কট রোগী চিনাক্ত হয়েছে এটা কম বয়সীয় লোকের দেহত ধরা পড়ছে কর্কট রোগের অবস্থিতি এই উদ্বেগজনক তথ্য প্রকাশ করলে মন্ত্রী কেশব মহন্ত লোকসভা নির্বাচনের আগে ভাল খবর লাভ করব রাইজে নির্বাচনের পূর্বে বিরোধী দলের বহুকেইগী বিধায়কে যোগ দিব অগপত ইতিমধ্যে অগপ নেতৃত্বের সঙ্গে বহু বিধায়কে কথা পাতিছে বলে বিস্ফোরক মন্তব্য মন্ত্রী কেশব মহন্ত বিরোধী আটাইকটা দলে বুঝাবুঝিলে নির্বাচন খেলিম সকল বিরোধী রাজনৈতিক দলক বুঝাবুঝির মাজেরে এক হয়ে নির্বাচন খেলবলে অনুরোধ জানাইছো আমি বরপেটা লোকসভা সমষ্টিত যুঁজ দিম সিপিআইএমর বিধায়ক মনোরঞ্জন তালুকদারে করলে এই মন্তব্য নাগরিকত্ব সংশোধনী আইন বাতিলের দাবিত গুয়াহাটীত গণসমাবেশ মহানগরী লক্ষ্মীধর বরাক্ষেত্রত বিরোধী সমন্বয় সমিতির বৈঠকত অনুষ্ঠিত গণসমাবেশত ভাষণ প্রদান করে বিশিষ্ট বুদ্ধিজীবী ডক্টর হীরেণ গোহাঁই কয় যে এইখন আইনে বৃহত্তর জাতির অস্তিত্ব বিপন্ন করব নগাঁও লোকসভা সমষ্টির পুনর নির্বাচন খেলবলে সাজু সাংসদ প্রদ্যুৎ বরদলৈ বর্তমান নগাঁও লোকসভা সমষ্টির সাংসদ হিসাবে কংগ্রেস দলের টিকট বিচারিছে প্রদ্যুৎ বরদলৈয়ে আনহাতে গৌরব গগৈও আন সমষ্টির নগাঁও লোকসভা সমষ্টির টিকট বিচরা প্রসঙ্গত সাংসদ প্রদ্যুৎ বরদলৈ কয় যে এয়া দলের এটা নিয়ম এজন প্রার্থীয় কেবাট সমষ্টির প্রার্থিত্ব বিচার পে রাজ্য বিরোধীর ভূমিকা হতাশাজনক বিজেপির বিরুদ্ধে রাইজর মাজত ক্ষোভর বহি প্রকাশ ঘটিছে যদিও ইয়ার সুযোগ লোবরা নাই বিরোধী আরম্ভণিতে থাকা ইন্ডি এলায়েন্সের উৎসাহ এটা নাই বলে তাৎপর্যপূর্ণ মন্তব্য টিএমসি নেতা রিপুণ বরার করিমগঞ্জ ধুবুরী আর কোকরাঝার সমষ্টির লোকসভা নির্বাচনের প্রার্থিত্ব দিব তৃণমূল কংগ্রেসে এই ঘোষণা তৃণমূল কংগ্রেসের নেতা রিপুণ বরার ইন্ডি এলায়েন্সের অস্তিত্ব নোহা হয়েছে বলে মন্তব্য করে রিপুণ বরাই দেশের উত্তর পূর্বাঞ্চলের রেল যোগাযোগত আরম্ভ হল এক নতুন পথ দীর্ঘদিনিয়া সংগ্রামের অন্তত গুয়াহাটির উভয়াপুরি বিলাসীপাড়া গৌরীপুর হয়ে দিল্লী চলিত যাত্রীবাহী রেল উৎফুল্লিত বিভিন্ন দল সংগঠনের অঞ্চলবাসী মহানগরীত পুনের ফুটিল পানির পাইপ এইবার ভঙাগড়ত ফুটিল পানির পাইপ পানির পাইপ ফুটি জলমগ্ন রাজপথ প্রায় দুঘণ্টা ধরে ফুটা পাইপেরে নির্গত হয় পানি ক্ষন্তিকর হাহাকার লাগে রাইজর মাজত নিশা মহানগরীত সংঘটিত হয় দুটাক ভয়ঙ্কর পথ দুর্ঘটনা সুপারমার্কেট আর গণেশগুড়ীত ঘটিল দুর্ঘটনা দুটা দুই স্থানতে দুর্ঘটনা পতিত বাইক আর চারিচকীয় বাহন জনতা ভবনের সমীপর রেলিং মহতিয়া নিলে ইয়ন বাহনে গণেশগুড়ীত বুলেট বাইকে মহতিয়া নিলে পথচারী তেজপুর আরম্ভ হল ইলেকট্রিক বাস সেবা আনুষ্ঠানিকভাবে এই সেবার শুভারম্ভণি করে পরিবহন মন্ত্রী পরিমল শুক্লবৈদ্যয় বিরোধী সন্দর্ভত মন্তব্য প্রদান করলে মন্ত্রী পরিমল শুক্লবৈদ্যয় বিরোধী সন্দর্ভত সাংবাদিকে করা প্রশ্নের উত্তর মন্ত্রীগুলিয়ে কয় বিরোধী শূন্য নহয় এজন হলেও থাকিব লগত থাকিব গার চাহ রাজনীতির ক্ষেত্র গৌরব গগৈয়ে প্যারাশুটে ল্যান্ডিং করেছে গৌরব গগৈয়ে সাংসদ হওয়ার আগতে কোন গাঁর বোকা পানি গছকিছিল পৈতৃক সম্পত্তি স্বরূপেহে গৌরব গগৈ সাংসদ হয়েছে এই মন্তব্য সাংসদ দিলীপ শইকীয়া আগন্তুক লোকসভা নির্বাচনত ধুবুরীর টিকট দিলে নির্বাচন খেলিব চামগুড়ির বিধায়ক রফিবুল হুসেনে চামগুড়ি সমষ্টির লরিমুখত দলীয় সভাত অংশগ্রহণ করে সংবাদ মাধ্যমের আগত এই মন্তব্য করে বিধায়কগী রফিবুল হুসেনের প্রত্যাহ্বান এবার ধুবুরী লোকসভা নির্বাচনত জয়লাভ করার উপরও মুখ্যমন্ত্রী ভবাতক অধিক আসন লাভ করব মুখ্যমন্ত্রী কেবল ফাঁকি দিয়ে চলি আছে আর সে এইবার মুখ্যমন্ত্রী ফাঁকর পড়ব বলে মন্তব্য রফিবুল হুসেনের বিজেপিয়ে লাচিত বরফুকনক হিন্দু বীর সজাইছে ভোটের কারণে সুবিশাল প্রতিমূর্তি স্থাপন করেছে টিয়কর মেলেঙত বীর লাচিতর প্রতিমূর্তি স্থাপন করা সন্দর্ভত শৃঙ্খল চলিহার মন্তব্য রঙিয়ার ইস্তিমার নিরুদ্দিষ্ট হয়েছে রঙিয়ার বরপুকুরিয়ার এগারী লোক যা তিনদিনে সন্ধান নাই বৈনুর আলী নামের 60 বছরীয় লোকজনের শিবসাগরের দিশামুখর মাজরবাড়ি লিগিরবাড়ির পাশত এইবার অফলাত ব্রহ্মপুত্রর খহনিয়া জলস্তর হ্রাস হয়ে থাকা অংশসম চপরা চপরে খহিছে গড়া ফলত বারিষা আরও অধিক ভয়ঙ্কর হয়ে পড়ব পরিস্থিতি তাক শঙ্কিত নৈপরিয়া লোক চলন্ত রেলত সংঘটিত একটা দুর্ঘটনাত আহত হয়ে চিকিৎসাধীন হয়ে থাকা রহার সাউবুড়ির এগারী মহিলার মৃত্যু মৃত মহিলাগীর নাম বিমলা দাস কলিয়াবরের চতিয়ালত ভয়ঙ্কর পথ দুর্ঘটনা সুইফট বাহন আর স্কুটির মাজত সংঘর্ষ চতিয়ালর 37 নম্বর রাষ্ট্রীয় ঘাইপথত সংঘটিত হওয়া এই দুর্ঘটনাত দুই স্কুটি আরোহী আহত বোকাখাটর মেথনি চাহ বাগিচার কলঘরের সমীপর 37 নম্বর রাষ্ট্রীয় ঘাইপথত অচিনাক্ত বাহনের খুন্দাত নাহর ফুটুকের মৃত্যু পথ অতিক্রম করার সময় বাহনখানে মহতিয়াই নিয়ে বাঘটুক কলিয়াবরত অব্যাহত বনরিয়া হাতির উপদ্রব নিশা খাদ্যর সন্ধানত বনাঞ্চলের ওলাই অহা একটা বনরিয়া হাতি উপদ্রব চলায় চামধরা গাঁর প্রফুল্ল বরার বাসগৃহত
ৰাজ্যত বিৰোধী দলৰ ভূমিকা নিষ্প্ৰভ আনফালে মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সাধাৰণ জনতাক বিৰোধী দল কংগ্ৰেছৰ নিজৰ মাজতে অন্তঃখন দল অব্যাহত এইদৰে বিৰোধীক সমালোচনা কৰিলে ঢেকীয়াজুলিৰ একাংশ সচেতন হৈছে গহপুৰৰ পূব ছয়দুৱাৰ প্ৰকল্পত অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদী কাৰ্যসূচী সঞ্চালকালয়ৰ প্ৰস্তাৱ মতে মাননি বৃদ্ধি কাৰ্যকৰীকৰণৰ দাবীৰে ধাৰাবাহিক প্ৰতিবাদ অব্যাহত অংগনবাড়ী কৰ্মী সহায়িকাৰ দাবী পূৰণ নকৰিলে গণতান্ত্ৰিক আন্দোলন কৰাৰ হুংকাৰ প্ৰতিবাদকাৰীসকলৰ বিশিষ্ট সাহিত্যিক সত্ৰীয়া সংস্কৃতিৰ গৱেষক পণ্ডিত ডঃ নিৰুপমা মহন্তক শিৱসাগৰৰ খাটপাৰ সত্ৰ পৰিচালনাৰ দায়িত্ব প্ৰদান কৰা হৈছে সত্ৰাধিকাৰ লীলাকান্ত মহন্তৰ মৃত্যুৰ পাছত তেখেতৰ ভাতৃ জিতেন মহন্তক সত্ৰাধিকাৰৰূপে নিৰ্মালী অৰ্পণ কৰা হয় আগন্তুক লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব সাংসদ নৱকুমাৰ শৰণীয়াই জাতিগত প্ৰমাণ পত্ৰ অবৈধ ঘোষণা কৰাৰ পাছতে সাংসদ নৱকুমাৰ শৰণীয়াই নিৰ্বাচন খেলিব নোৱাৰিব বুলি সৰ্বত্ৰে প্ৰচাৰ চলাই থকাৰ মাজতে মুখ খুলিছে সাংসদগৰাকী নেতৃত্বাধীন জি এছ পি দলে মহানগৰীৰ ৰেডিশ্যন ব্লু হোটেলত ঘূৰণীয়া মেজমেল এক্ট ইষ্ট পলিচিৰ অধীনত উত্তৰ পূৰ্বাঞ্চলত দুৱাৰমুখ হিচাপে উপস্থাপন কৰাৰ উদ্দেশ্যে এই সভাখন অনুষ্ঠিত হয় ধলাৰ চৈখোৱাৰ এখন সেউজী পাম য'ৰ পৰা কৃষকসকলে অসমৰ পৰা প্ৰথমবাৰৰ বাবে লণ্ডনলৈ ৰপ্তানি কৰিছিল কাজিনেমুক কাজিনেমুক জাতীয় ফল হিচাপে ৰাজ্য চৰকাৰে ঘোষণা কৰাৰ পাছতে উৎফুল্লিত হৈ উঠিছে কৃষকসকল দ্ৰুত সংবাদ অব্যাহত ৰাখিম লৈছো এটা বাণিজ্যিক বিৰতি শিৱসাগৰৰ বেটবাৰীত অভাৰলোড কৰা কয়লা পৰিবাহী ট্ৰাক বাগৰিল ঘাইপথত অত্যধিক কয়লা বোজাই কঢ়িওৱাৰ ফলত বাগৰি পৰে ট্ৰাকখন মাৰ্ঘেৰিটাৰ পৰা যোগীঘোপালৈ অভিমুখী পথত বাগৰিল ট্ৰাকখন দুৰ্ঘটনাত আহত চালক তেছিম আহমেদ গোসাইগাঁৱৰ চফিনুৰ মিয়াই ঘৰৰ চোতালত বিদেশী আমগছ ৰুই সেউজীয়া কৰি তুলিছে ঘৰৰ চৌহদ গোসাইগাঁৱৰ অক্সিগুৰি গাঁৱৰ চফিনুল মিয়াই জাপানৰ পৰা আমগছৰ পুলি সংগ্ৰহ কৰিছিল বৰ্তমান 150 জোপা বিদেশী আমগছ আছে কৃষকজনৰ ঘৰত মুকলি নহওঁতে এলাগি হ'ল ধেমাজি আন্তঃজিলা বাছ আস্থান এখনো বাছ প্ৰৱেশ নকৰাকৈয়ে পুৰণি হ'ল 2014 চনতে নিৰ্মাণ আৰম্ভ কৰা ধেমাজি সদৰৰ সমীপৰ তেলিজানস্থিত আন্তঃজিলা বাছ আস্থানটো টিংখাঙত ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পুৰস্কাৰপ্ৰাপ্ত প্ৰগতিশীল কৃষক উদ্ভাৱকসকলৰ সৈতে স্থানীয় কৃষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ এক ব্যতিক্ৰমী অনুষ্ঠান ছানফ্লাৱাৰ নাৰ্চাৰীৰ জন্মদিনৰ লগত সংগতি ৰাখি অনুষ্ঠিত কাৰ্যসূচীত কেইবাজনো গণ্যমান্য ব্যক্তিৰ অংশগ্ৰহণ 23 ফেব্ৰুৱাৰীত গুৱাহাটীত অসম মিয়া পৰিষদৰ অভিৱৰ্তন ৰাজ্যৰ মিয়াসকলক সন্মানীয় স্থানলৈ অনা হ'ব বুলি বিধানসভাত মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যক আদৰণি দিছপুৰ প্ৰেছ ক্লাবত অসম মিয়া পৰিষদৰ সংবাদমেলত এই ঘোষণা বিশ্ব শান্তিৰ কামনাৰে জাগীৰোডৰ ধৰমতিলত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে 34 সংখ্যক বিষ্ণু মহোৎসৱৰ 24 ফেব্ৰুৱাৰীৰ পৰা 26 ফেব্ৰুৱাৰীলৈ ধৰমতুল বিষ্ণু মন্দিৰ সমন্বয় ক্ষেত্ৰত বিষ্ণু মহোৎসৱৰ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে মহোৎসৱ উদযাপন সমিতিয়ে গহপুৰত পোন প্ৰথমবাৰৰ বাবে কুঁচিয়া মাছৰ ফাৰ্ম গঢ়ি তুলিছে এগৰাকী মহিলাই টকোবাৰীৰ পদুমী কাৰ্ডং নামৰ মহিলাগৰাকীয়ে যোৱা দুবছৰ ধৰি পালন কৰিছে কুঁচিয়া ফাৰ্ম সম্পূৰ্ণ প্ৰণালীবদ্ধভাৱে নিজ ঘৰতে কৃত্ৰিম পুখুৰী তৈয়াৰ কৰি কুঁচিয়াসমূহ পালন কৰি মহিলাগৰাকী হৈছে স্বাৱলম্বী অৰুণাচল প্ৰদেশৰ কানুবাৰীত ওড়িয়া উৎসৱ উদযাপন চুবুৰীয়া ৰাজ্যখনৰ অন্যতম প্ৰধান জনগোষ্ঠী ৱাংচুসকলে উদযাপন কৰে এই উৎসৱ বাক্সাৰ থমনাত গণ সুৰক্ষা পাৰ্টীৰ সংবাদমেল আগন্তুক লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব সাংসদ নৱকুমাৰ শৰণীয়াই জাতিগত প্ৰমাণ পত্ৰ অবৈধ ঘোষণা কৰাৰ পাছতে সাংসদ নৱকুমাৰ শৰণীয়াই নিৰ্বাচন খেলিব নোৱাৰিব বুলি সৰ্বত্ৰে প্ৰচাৰ চলাই থকাৰ পাছতে মুখ খুলিছে দলটোৱে কাজিৰঙাত 2023-24 পৰ্যটন বৰ্ষত হ্ৰাস পাইছে পৰ্যটকৰ সংখ্যা বিগত বৰ্ষতকৈ এইবেলি পৰ্যটকৰ সংখ্যা অধিক হ'ব বুলি আশা কৰা হৈছিল যদিও বাস্তৱ ক্ষেত্ৰত বৰ্তমানলৈ ইয়াৰ বিপৰীত ছবিহে পোহৰলৈ আহিছে সত্ৰৰ ইতিহাসত প্ৰথমবাৰলৈ নিযুক্ত হ'ল এগৰাকী মহিলা সত্ৰাধিকাৰ শিৱসাগৰ বৰখাটপাৰ সত্ৰ পৰিচালনাৰ দায়িত্বত নিযুক্ত হ'ল ডঃ নিৰুপমা মহন্ত অসমৰ সত্ৰীয়া পৰম্পৰাত এতিয়ালৈকে সত্ৰ পৰিচালনাৰ দায়িত্বত নাছিল কোনো মহিলা আমেৰিকা নিউয়ৰ্কত নিউয়ৰ্ক ফেশ্বন উইক 2024ত ভাৰতৰ পৰা ফেশ্বন ডিজাইনাৰ ইনফ্লুৱেঞ্চাৰ হিচাপে অংশগ্ৰহণ কলিয়াবৰৰ ৰিণিমা বৰাৰ অসম কন্যা ৰিণিমাক নিউয়ৰ্ক ফেশ্বন উইক 2024লৈ ভাৰতৰ পৰা ইনফ্লুৱেঞ্চাৰ হিচাপে আমন্ত্ৰণ জনাইছিল আমেৰিকালৈ সমাগত ৰাছিয়াৰ নিৰ্বাচনত পুনৰবাৰ ৰাষ্ট্ৰপতি পদত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে ভ্লাডিমিৰ পুটিন 2030 চনলৈ ৰাষ্ট্ৰপতি হোৱাৰ পথ সুগম কৰিবলৈ বদ্ধপৰিকৰ ভ্লাডিমিৰ পুটিন ৰাছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ সময়তে দেশখনৰ পৰা আহিছে আন এক খবৰ পুটিনৰ নিজ দেশতে থকা কট্টৰ সমালোচক এলেক্সি নাভলিনৰ মৃত্যু হৈছে ৰাছিয়াৰ আৰ্কটিক পেনেল কলনীৰ পলাৰ ৱল্ফ কাৰাগাৰত 3 দশক কাৰাবাস খাটি থকা পুটিন বিৰোধীগৰাকীৰ কাৰাগাৰতে মৃত্যু হৈছে
47 বছৰীয়া এলেক্সি নাভালিন কারাগারতে সংগা হেডুৱাই মৃত্যুমুখত পৰা বুলি প্ৰকাশ কৰিছে ৰাছিয়া চৰকাৰে বিপৰীতে ৱাশিংটনে এলেক্সি নাভালিনৰ মৃত্যুক হত্যা বুলি দাবী কৰিছে অধিবক্তা এলেক্সি নাভালিনি আছিল পুতিনৰ বিৰোধিতা কৰা আটাইতকৈ শক্তিশালী নেতা ইপিনে এলেক্সি নাভালিনিৰ মৃত্যুৰ পাছতে পুতিনৰ বিৰুদ্ধে ইউৰোপত প্ৰতিবাদৰ জোৱাৰ ইউৰোপৰ বিভিন্ন দেশৰ সৈতে সুসম্পৰ্ক থকা ৰাছিয়াৰ পুতিন বিৰোধী নেতাগৰাকীৰ মৃত্যুত ওলাই আহিছে ইউৰোপৰ জনতা বাৰ্লিনত থকা ৰুছ দূতাবাসৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিলে সকলোকে নাভালিনৰ মৃত্যুৰ আঁৰত পুতিনৰ হাত থকা বুলি দাবী কৰি পুতিনক হত্যাকাৰী আখ্যা দিলে প্ৰতিবাদকাৰীসকলে জৰ্জিয়াৰ ৰাজধানী চহৰ টবিলিছতো অনুৰূপ দৃশ্য পুতিনৰ বিৰুদ্ধে প্ৰতিবাদী শ্লোগান দি ওলাই আহিল সকল লোক আনহাতে মস্কোত প্ৰতিবাদ সাব্যস্ত কৰিবলৈ অনলাইন যোগে সংগঠিত হল বহু ৰুছ নাগৰিক মস্কোৰ চলভস্কি ষ্টনৰ ৰঙা আৰু বগা গোলাপেৰে শ্ৰদ্ধাঞ্জলি জনাই প্ৰতিবাদী জনতাই আনহাতে এলেক্সি নাভালিনিক সমৰ্থন কৰি ৰাছিয়াৰ বিভিন্ন প্ৰান্তত ওলাই অহা প্ৰতিবাদী জনতাক কঠোৰ হাতেৰে দমন কৰে ৰুছ চৰকাৰে লগতে বহু প্ৰতিবাদকাৰীক আটক কৰে ৰুছ আৰক্ষীয়ে লোকসভা নিৰ্বাচনক লৈ অধিক তৎপৰ গেৰুৱা বাহিনী দিল্লীত আজিৰে পৰা বিজেপিৰ ৰাষ্ট্ৰীয় অভিৱৰ্তন দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় অভিৱৰ্তনৰ শুভাৰম্ভণি কৰিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই লোকসভা নিৰ্বাচনত বিজেপিয়ে 400ৰো অধিক আসন দখলৰ লক্ষ্যৰে ৰণকৌশল প্ৰস্তুত কৰিব অভিৱৰ্তনত অসমকে ধৰি বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰী মন্ত্ৰী তথা প্ৰতিখন ৰাজ্যৰ ৰাজ্যিক সভাপতি সাধাৰণ সম্পাদক জিলা সভাপতি সম্পাদক আৰু মৰ্চাৰ সভাপতি অংশ লৈছে ৰাষ্ট্ৰীয় অভিৱৰ্তনত ইতিমধ্যে দিল্লীত উপস্থিত হৈছেগৈ অসমৰ মুখ্যমন্ত্ৰীকে ধৰি ৰাজ্যিক বিজেপিৰ নেতৃত্ব অন্তিম দিনৰ অভিৱৰ্তনত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী দুদিনীয়াকৈ অনুষ্ঠিত অভিৱৰ্তনৰ পাছতে প্ৰায় চূড়ান্ত হ'ব বিজেপিৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা কেজৰিৱালে দিবলৈ ওলাইছে আস্থাৰ পৰীক্ষা যাৰ বাবে বাৰে বাৰে চৰ্চা চলিছে আপৰ বহুকেইগৰাকী বিধায়কে বিজেপি গমনৰ প্ৰস্তুতি চলাইছে এনেবোৰ বাতৰিক মষিমূৰ কৰিবলৈ ওলাইছে কেজৰিৱাল আজি দিল্লী বিধানসভাত হ'ব আস্থাৰ ভোট কেজৰিৱালে আস্থা ভোটেৰে শক্তি পৰীক্ষা দিবলৈ ওলোৱাটোক সমালোচনা বিজেপিৰ শনিবাৰে কেজৰিৱালক ৰউজ এভিনিউ আদালতত উপস্থিত হোৱাৰ বাবে চমন জাৰি কৰিছিল কিন্তু বাৰে বাৰে ইডিৰ চমন অগ্ৰাহ্য কৰি আহিছে কেজৰিৱালে বিজেপিৰ মতে কেজৰিৱালে বিধানসভাত আস্থা ভোটৰ আয়োজনেৰে আদালতত উপস্থিত নথকাত ফন্দি পাতিছে এফালে বিধানসভাত আস্থা ভোট আনফালে আদালতত হাজিৰ দুয়োতাল মিলাই দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে হাজিৰা দিলে দিল্লীৰ ৰাউছ এভিনিউ আদালতত বিধানসভাত বাজেট অধিৱেশনত আজি আস্থা ভোট থকাৰ বাবে আদালতত উপস্থিত থাকিব নোৱাৰে বুলি জনালে কেজৰিৱালে 70খন আসন বিশিষ্ট দিল্লী বিধানসভাত আপৰ বিধায়ক 62গৰাকী বিজেপিৰ আছে মাত্ৰ 8গৰাকী তেনেস্থলত আস্থা ভোট অপ্ৰয়োজনীয় তথাপিও কেজৰিৱাল আস্থা ভোটৰ সন্মুখীন হ'ব বিচৰাটো দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দলৰ বিধায়কৰ ওপৰত বিশ্বাস হেৰুৱাই পেলোৱাটোকে সূচাইছে বুলি বিজেপিৰ কটাক্ষ দিল্লী সীমান্তত দিনে নিশাই চলিছে কৃষকৰ প্ৰতিবাদ ক্ৰমাৎ পুনৰ ভয়াৱহ দিশে গতি কৰিছে কৃষক বিদ্ৰোহে দিল্লী সীমান্তত 5 দিন ধৰি বাহৰ পাতি হাজাৰ হাজাৰ কৃষকে সাব্যস্ত কৰি আহিছে প্ৰতিবাদ নিশা সীমান্তত ঘাইপথ অৱৰোধ কৰাৰ লগতে প্ৰতিবাদী কৃষকে দিলে চৰকাৰ বিৰোধী শ্লোগান পঞ্জাব আৰু হাৰিয়ানাৰ চম্ভু সীমান্তত কৃষক বিদ্ৰোহে ক্ৰমাৎ লৈছে হিংসাত্মক ৰূপ প্ৰতিবাদী কৃষকক ছত্ৰভংগ দিবলৈ নিৰাপত্তাৰক্ষীয়ে কন্দুৱা গেছ নিক্ষেপ কৰাৰ বিপৰীতে প্ৰতিবাদকাৰীয়ে নিৰাপত্তাৰক্ষীলৈ শিলাবৰ্ষণ কৰে কৃষক আৰু নিৰাপত্তাৰক্ষীৰ মাজত সংঘৰ্ষত আহত কেইবাজনো বৃহস্পতিবাৰে চৰকাৰ আৰু কৃষক নেতাৰ মাজত অনুষ্ঠিত তৃতীয়লানি বৈঠকত নোলাল কোনো সমাধান সূত্ৰ দেওবাৰে পুনৰ চতুৰ্থলানি বৈঠকত মিলিত হ'ব কৃষক নেতৃত্ব দিল্লীৰ কৃষক বিদ্ৰোহে চুই গৈছে সমগ্ৰ দেশ দেশৰ ভিন্ন প্ৰান্তৰ লগতে উত্তৰ পূবতো কৃষকে সাব্যস্ত কৰিছে প্ৰতিবাদ কৃষক বিদ্ৰোহৰ মাজতে আৰক্ষী বিষয়াৰ মৃত্যু দিল্লীৰ চম্ভু সীমান্তত কৰ্তব্যৰত অৱস্থাত মৃত্যু হ'ল এগৰাকী আৰক্ষী উপ পৰিদৰ্শকৰ কৰ্তব্যৰত অৱস্থাত আৰক্ষী বিষয়াগৰাকী অসুস্থ হৈ পৰাত ভৰ্তি কৰোৱা হৈছিল আম্বালা চিভিল হাস্পতালত কিন্তু হাস্পতালতে মৃত্যু হ'ল ৰেলৱে আৰক্ষী বিষয়াগৰাকীৰ কংগ্ৰেছৰ ভাৰতজোৰ ন্যায় যাত্ৰাত সহযোগ কৰিছে বিজেপি আৰু আৰ এছ এছ কৰ্মীয়ে এনেদৰে দাবী কৰিছে যে ৰাহুল গান্ধীয়ে কয় যে বিজেপি আৰ এছ এছ কৰ্মীসকলে সুন্দৰভাৱে কথা বতৰা পাতিছে ভাৰতজোৰ যাত্ৰাত কোনোধৰণৰ হিংসা বিদ্বেষ পৰিলক্ষিত নহ'ল বুলি মন্তব্য ৰাহুল গান্ধীয়ে দিল্লীৰ জৱাহৰলাল নেহৰু ষ্টেডিয়ামত ভাঙি পৰিল অস্থায়ী মঞ্চ 2 নম্বৰ গেটৰ সমীপত স্থাপন কৰা অস্থায়ী মঞ্চখন হঠাৎ ভাগি পৰাত 8জন লোক আহত গাজা চিকিৎসালয়ত ইজৰাইলী সেনাৰ ভয়ানক আক্ৰমণ অক্সিজেনৰ অভাৱত 5জন ৰোগীৰ মৃত্যু খান ইউনিছৰ নাছেৰ হাস্পতালত চলিল অভিযান হামাছে অপহৰণ কৰা পনপনীৰ মৃতদেহ লুকুৱাই ৰখাৰ তথ্য লাভ কৰিছিল ইজৰাইলী সেনাই
Rafato Nika Dutako Biman Makromon, Israel, Eketa Purial, Nozon Hodoshoke, Horikome, Terozon Lokar Mito, Gazat Stobito Purisha Jutobiro Tiralosona, Akromon of Bahotorokar Hunkar, Nepaneho. New Bonga Railway Workshop of Nikando, Workshop of Gudam Gihot of Nikando, Nikando Jagol, Bohulo Kaditokar Hamogri, Kebakon of Ninipopok Bahini Bahone, Junior Bapuna Sesta of Bahotorake. Big Grey Bazar of Tupolota Hobot Duraduka for Kotukor vaccine, Russia Rastrovati Vladimir Putin or Kokona, Bisova Hiranise, Ahar Botora. Ohamaruki Piapok Rod Bodol, SB, SIUB, Joydeb Nato Gualparal Bodoli, Udalguri, SIUB, Nuenmoni Patuari, Tuburi Bodoli. Rajot Bondho dikhe tinita sorkari karjalo, tinita sorkari karjalo bondho korar ingit dile mukhyamantrie, new kendra poribohan karjalo bondho korar ingit, bondho hobo pare abhyantarin jolo poribohanor karjalo. বিভিন্ন প্রজাতির বগরি খেতি করি স্বাবলম্বী উদালগুড়ি পাঁচজন যুবক পাঁচ বিঘা মাটিত খেতি করি বছৰি পাঁচ লাখ টকা উপার্জন কৰিছে যুবক কেইজনে বন্ধক যোগ্যত নামি পৰিছে চৰকাৰী বিষয়া বিজনী বন সংমণ্ডলৰ কাৰ্যবাহী অভিযন্তা আনিছুৰ ৰহমানৰ নেতৃত্বত চলিছে বন্ধক যোগ্য আনিছুৰ ৰহমানৰ এনে কাণ্ডত চকু কপালত উঠিছে প্ৰকৃতি প্ৰেমী সচেতন ৰাইজৰ আছুৰ চিৰাং জিলা সমিতিৰ সভাপতি সৌৰভজ্যোতি সূত্ৰধৰ আৰু এছএফআই বঙাগাঁও চিৰাং জিলা সমিতিয়ে ঘটনাৰ তদন্তৰ দাবী জনাইছে হাজুৰ ৰামদিয়াত এগৰাকী হিন্দু সাধক বাবাই ইছলাম ধৰ্মৰ পবিত্ৰ কোৰআন শৰীফ প্ৰদান কৰিলে মছজিদত ৰামদিয়া মনসা মন্দিৰ প্ৰাংগণত মনসা সাধক প্ৰমোদ বেজবৰুৱাই প্ৰদান কৰে ধৰ্মীয় প্ৰশিক্ষণ বিজ্ঞান সন্মতভাবে খেতি কৰি সফলতাৰ মুখ দেখিছে খুমটাই বুতলি বাঞ্চলৰ ৰূপেন কুমাৰে 30 বিঘা মাটিত আধুনিক ৰূপত বিজ্ঞান সন্মত পদ্ধতিৰে ৰূপেন কুমাৰে খেতি কৰি 50ৰ পৰা 60000 টকা মাহে উপার্জন কৰিছে এইবাৰ অমৃত ভাৰত ষ্টেচনলৈ উন্নীত হ'ব ধেমাজি ৰেলৱে ষ্টেচন অমৃত ভাৰত ষ্টেচন আসনৰ অধীনত উত্তৰ পূৰ্বাঞ্চলৰ 60টা ষ্টেচনক আধুনিক সুবিধাৰ সৈতে বিশ্বমানৰ ষ্টেচনলৈ উন্নীত কৰাৰ পৰিকল্পনা কেন্দ্ৰীয় চৰকাৰৰ নিৰ্বাচিত ৰেল ষ্টেচনসমূহৰ ভিতৰত অসমৰ ধেমাজি জিলাৰ ধেমাজি ৰেল ষ্টেচনো অন্তৰ্ভুক্ত হৈছে ধেমাজি ৰেল ষ্টেচনৰ পুনৰনিৰ্মাণ ৰেল যাত্ৰীসকলক অত্যাধুনিক সুবিধা প্ৰদান কৰিব অত্যাধুনিক ৰূপত নিৰ্মাণ হ'বলগীয়া ষ্টেচনটোত যাত্ৰীসকলৰ সুবিধাৰ বাবে থাকিব শীততাপ নিয়ন্ত্ৰিত প্ৰতীক্ষা কক্ষ মাজুলীত উন্নয়ন বঞ্চিত কামৰিক গাঁৱত স্থাপন হ'ব বিদ্যালয় নিউজ 18ত বাতৰি সম্প্ৰচাৰৰ পাছতে কামৰিক গাঁৱত বিদ্যালয় নিৰ্মাণৰ বাবে আগবাঢ়ি আহিল লাইফ নামৰ স্বেচ্ছাসেৱী সংগঠনটো ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই